নমস্কার স্বাগতম এয়া হৈছে সুপার প্রাইম স্টুডিওত মই প্রাঞ্চল এডিআরই প্রস্তকাকত কেনে কই ভাইরাল হবলৈ পালে প্রতিটো বিতং তথ্য আমি আপোনাক জনাম কিন্তু এডিআরইৰ প্রস্তকাকত ভাইরালৰ ঘটনাত এজনক আটক কৰা হৈছে ধৃত লোকজন ফটোগ্রাফার মঙ্গল সিং বসুমতারী ধেমাজিৰ সিমেন চাপৰিৰ পৰা আটক কৰা হৈছে মঙ্গল সিং বসুমতারীক ধেমাজিৰ সিমেন চাপৰিৰ উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ প্রধান শিক্ষক বিমল মুসাহাৰীক তলব আৰক্ষীৰ পৰীক্ষা কেন্দ্ৰৰ ৱাইফাইৰ সহায়তে প্রস্তকাকত ভাইরাল কৰাৰ সন্দেহ কৰা হৈছে এছঅপি মতে বন্ধ ৰাখিব লাগিছিল পৰীক্ষা কেন্দ্ৰৰ ৱাইফাই সেৱা উপেন্দ্ৰনাথ একাডেমীৰ ৱাইফাই সেৱা বাহাল আছিল নেকি প্রস্তকাকত লুটিয়াই থকা গৰাকী মহিলা হোৱাৰ সন্দেহ কৰা হৈছে ভাইরাল হোৱা ভিডিঅত দেখা গৈছে নেইল পলিচ থকা আঙুলি ছচিয়েল মিডিয়াত এডিআরইৰ প্রস্তকাকত ভাইরালৰ অভিযোগ মোবাইলে মোবাইলে ভিডিঅ' আকারে ভাইরাল প্রস্তকাকত দেওবাৰে অনুষ্ঠিত হৈছিল তৃতীয় বৰ্গৰ পৰীক্ষা পিডিএফ ফৰ্মেটৰ প্রস্তকাকতৰ বনোৱা হৈছে ভিডিঅ' কিন্তু স্পষ্ট হোৱা নাই পৰীক্ষাৰ আগত নে পাছত ভাইরাল হ'ল পৰীক্ষা কেন্দ্ৰত নিষিদ্ধ কৰিছিল মোবাইল ফোন ইলেক্ট্ৰনিক সামগ্ৰী আৰু এতিয়া শেহতীয়াভাৱে এই সমগ্র ঘটনাত এজনক আটক কৰা হৈছে ধৃত লোকজন ফটোগ্রাফার মঙ্গল সিং বসুমতারী চৰকাৰী নিযুক্ত বা চৰকাৰীভাৱে নিযুক্ত এজন ফটোগ্রাফার তেওঁৰ একমাত্র দায়িত্ব আছিল যেতিয়া সেই পৰীক্ষা প্রস্তকাকতৰ বাকচটো খুলিছিল সেই বাকচটোৰহে ভিডিঅ' কৰিবলগা আছিল কিন্তু তেওঁ ভিডিঅ' কৰিলে এই প্রস্তকাকতসমূহৰ তাকো সেইখন নির্দিষ্ট পৰীক্ষা কেন্দ্ৰৰ ৱাইফাইৰ সহায়তে এই প্রস্তকাকত ভাইরাল কৰাৰ অভিযোগ উত্থাপন হৈছে বৰ্তমান ফটোগ্রাফার মঙ্গল সিং বসুমতারী জেরার সন্মুখীন হৈছে জেরা চলাই থকা হৈছে মঙ্গল সিং বসুমতারীক ধেমাজিৰ সিমেন চাপৰিৰ পৰা আটক কৰা হৈছে এওঁক ধেমাজিৰ সিমেন চাপৰিৰ উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ প্রধান শিক্ষক বিমল মুসাহাৰীকো তলব কৰিছে আৰক্ষীয়ে এই সমগ্র ঘটনাটোক লৈ এতিয়া চাঞ্চল্যৰ সৃষ্টি হৈছে যি সময়ত পানী নসৰকা নিৰাপত্তা বেষ্টনীৰ মাজত পৰীক্ষা অনুষ্ঠিত কৰা হৈছিল সমগ্র ৰাজ্যজুৰি ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছিল সেই সময়ত এই প্রস্তকাকত ভাইরাল হবলৈ পালে কেনেকৈ তাক লৈ প্রশ্ন উত্থাপন হৈছে আৰু সন্দেহ কৰা হৈছে যে এই নির্দিষ্ট পৰীক্ষা কেন্দ্ৰটোৰ ৱাইফাই ব্যৱহাৰ কৰি প্রস্তকাকতবোৰ ভাইরাল কৰা হ'ল কিন্তু এছঅপি মতে সেই নির্দিষ্ট যিবোৰ পৰীক্ষা কেন্দ্ৰ আছে বা পৰীক্ষা কেন্দ্ৰত পৰীক্ষাবোৰ অনুষ্ঠিত হয় তাৰ ৱাইফাই বন্ধ থাকিব লাগে কিন্তু এইটো পৰীক্ষা কেন্দ্ৰৰ ৱাইফাই বন্ধ থকা নাছিল প্রস্তকাকত ভাইরাল সন্দর্ভত নিউজ এইটিনের হাতত পৰিছে বহুকেইটা বিস্ফোরক তথ্য ধেমাজিৰ সিমেন চাপৰিৰ পৰীক্ষা কেন্দ্ৰৰ পৰা ভাইরাল হৈছিল প্রস্তকাকত উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ পৰা ভাইরাল হৈছিল পৰীক্ষাৰ প্রস্তকাকত মঙ্গল সিং বসুমতারী নামৰ এজন লোকে প্রস্তকাকতৰ ফটো তোলাৰ সন্দেহ কৰা হৈছে মঙ্গল সিং বসুমতারী হৈছে চৰকাৰী নিযুক্ত ভিডিঅগ্ৰাফাৰ পৰীক্ষা কেন্দ্ৰত মঙ্গল সিং বসুমতারী মোবাইল লৈ যোৱাৰ সন্দেহ কৰা হৈছে মঙ্গল সিং বসুমতারীৰ পৰাই প্রস্তকাকত ভাইরাল হোৱাৰ আশংকা কৰা হৈছে মঙ্গলে প্রস্তকাকতখন বৰদলনিৰ এজন যুবকক দিছিল ডেনিয়েলে লালুং খজুৱা গাঁৱৰ যুবকৰ হোৱাটছএপ গ্ৰুপত শ্বেয়াৰ কৰিছিল প্রস্তকাকত ভাইরাল হোৱা পিডিএফ ফাইলত আছিল 96 পৃষ্ঠাৰ প্রস্তকাকত আটাইকেইটা পৃষ্ঠাৰ ফটো তুলিছিল শরীফুলে আৰু ইণ্টাৰনেট বন্ধ থকাৰ বাবে ৱাইফাই সংযোগ লৈ কাকতখন এৰি দিছিল এই সমগ্র ঘটনাত যিহেতু মঙ্গল সিং নামৰ লোকজনৰ কথা কোৱা হৈছে মূল এতিয়া এই সমগ্র ঘটনাৰ মাষ্টাৰ মাইণ্ড মঙ্গল সিং বুলি কোৱা হৈছে মঙ্গল সিং চৰকাৰীভাৱে নিযুক্ত এজন ভিডিঅ'গ্ৰাফাৰ হয় তেওঁ গোটেইখিনি ভাইৰেল কৰা বুলি অভিযোগ উত্থাপন হৈছে এই বিষয়টোক লৈ এতিয়া তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে যিহেতু এডিআরই প্রস্তকাকতক লৈ কঠোৰ এছঅপি আছিল চৰকাৰৰ পুৱা 8:30 বজাত প্রস্তকাকতৰ বাকচ খোলাৰ অনুমতি আছিল প্রস্তকাকতৰ ট্ৰাংক আছিল ডিজিটেল পাছৱৰ্ডৰে সুৰক্ষিত কেন্দ্ৰীয়ভাৱে ডিজিটেল পাছৱৰ্ড খোলাৰ ব্যৱস্থা আছিল ডিজিটেল পাছৱৰ্ড প্ৰথমে দিয়া হ'ব জিলা আয়ুক্তক সেয়াও এছঅপিতে নিৰ্ধাৰণ কৰা আছিল জিলা আয়ুক্তই পুৱা 8:30 বজাত পাব পাছৱৰ্ড সেই পাছৱৰ্ড জিলা আয়ুক্তই লগে লগে প্ৰেৰণ কৰিব পৰীক্ষা কেন্দ্ৰসমূহলৈ এছঅপিত স্পষ্টভাৱে সেইখিনি নিৰ্দেশনাৱলী আছিল পাছৱৰ্ড পোৱাৰ লগে লগে পৰীক্ষা কেন্দ্ৰৰ তত্ত্বাৱধায়ক আৰু নিৰীক্ষকে ডিজিটেল বাকচ খুলিব পাৰিব বাকচ খোলাৰ সমগ্ৰ দৃশ্যৰ ভিডিঅ'গ্ৰাফি কৰাটো বাধ্যতামূলক ভিডিঅ'গ্ৰাফি কৰিবলৈ নিযুক্তি দিয়া হৈছিল 21জনকৈ কেমেৰা পাৰ্চন মঙ্গল সিঙো তাৰে ভিতৰত আছিল আৰু তেনে এজন কেমেৰা পাৰ্চন মঙ্গল সিং আছিল আৰু মঙ্গল সিঙে পেকেট খোলাৰ সমগ্ৰ দৃশ্যৰ ভিডিঅ'গ্ৰাফি কৰে প্রস্তকাকতৰ ভিডিঅ'গ্ৰাফি কৰাৰ কথা এছঅপিত অৱশ্যে নাছিল কিন্তু মঙ্গল সিঙে ভিডিঅ'গ্ৰাফি কৰে প্রস্তকাকতৰো এছঅপি মতে পৰীক্ষা কেন্দ্ৰৰ ৱাইফাই বন্ধ ৰাখিব লাগে পৰীক্ষা কেন্দ্ৰত একোটাকৈ মোবাইল ৰখাৰ ব্যৱস্থা আছে এই মোবাইললৈ ফোন কৰি জনাব প্রস্তকাকতৰ বাকচৰ পাছৱৰ্ড আয়ুক্তই সেই ফোন কৰি তথ্যটো দিয়ে কিন্তু মঙ্গল সিঙে এইগৰাকী মঙ্গল সিং আমি আলোকচিত্ৰ দেখুৱাইছোঁ এইগৰাকী মঙ্গল সিঙে কিন্তু সকলো ধৰণৰ
এই সমগ্র প্রক্রিয়াত যেন চেঁচা পানী ঢালি দিলে, এই সমগ্র প্রক্রিয়াত যেন অঙ্গুষ্ঠ প্রদর্শন করে দিলে, আর এই মঙ্গল সিংহে প্রশ্নকাকত ভাইরাল করে দিলে। এইজন মঙ্গল সিং টিভির পর্দাত প্রত্যক্ষ করেছে, সরকারিভাবে নিযুক্ত এজন ভিডিওগ্রাফার হয়। সেইগী সরকারিভাবে নিযুক্ত ভিডিওগ্রাফারে নিজের ক্ষমতার অপব্যবহার করলে, মাত্র দায়িত্ব দিয়া হয়েছিল এসওপিত কি কি কথা উল্লেখ আছে সেই এসওপির নিয়মব পালন করবল, তারবাবে দায়িত্ব দিয়া হয়েছিল। কিন্তু সেই যিখিনি ক্ষমতা পাইছিল সেই ক্ষমতার অপব্যবহার করলে। এটা ইয়ার আলত কি স্বার্থ জড়িত হয়ে আছে, মঙ্গল সিংহে কিয় এনে কাম করলে, সেই সকল ওলাব আরক্ষীর তদন্তত। ধেমাজির আমার সাংবাদিক মন বিকাশ বরগোহাঁই বর্তমান লাইভত আছে, আর নিউজ রুমের আমার সতীর্থ গীতাশ্রী আছে লাইভত। প্রথমে মন বিকাশ, আপনার অধিক তথ্য আহরণ করব বিচারিছো, এই ঘটনাক্রমত আসলতে আর কি কি শেহতিয়া তথ্য আহিছে, আরক্ষী কি কৈছে গোটেখিনি জনাও। হয় পাঞ্জল, যেহেতু এডিআরই পরীক্ষা অতি সুকলমে হওয়া বলে ইতিমধ্যে রাজ্য মুখ্যমন্ত্রীগুলো উল্লেখ করেছিল, কিন্তু এটা আজি যে আসলে সামাজিক মাধ্যমে যেধরনের ভাইরাল হয়ে পড়ছে, হাতে হাতে মোবাইলে মোবাইলে যেধরনের আসলে পরীক্ষা প্রশ্নকাকতর এই মোবাইল ভিডিও ভাইরাল হয়ে পড়ছে। আর এই মুহূর্তে যেহেতু ধেমাজি যেহেতু সদরস্থিত যে জেলা আসলে কোষাগার প্রাধিকারী যে কার্যালয়, এই কার্যালয়ত ইতিমধ্যে আমি যেহেতু এই স্থানতে উপস্থিত আছো, এই স্থানত ইতিমধ্যে যে আসলে এই কেন্দ্রটির যী আসলে ইউ এন একাডেমির যে অধ্যক্ষ বিমল মুসাহারি আর পরীক্ষা কেন্দ্রটির যী আসলে এসও আছিল গোপাল তামুলিক ইয়ালে তলব করা হয়েছে, আর জেলা যী আয়ুক্ত আর আরক্ষী প্রশাসনের যে আরক্ষী অধীক্ষকগী সমান্তরভাবে ইয়াতে অতিরিক্ত আয়ুক্তকে ধরে জেলা যি আসলে শিক্ষা বিভাগের যখন বরমিয়া উপস্থিত হয়ে সেই দুইগী আসলে শিক্ষককে ইয়াতে তলব আসলে তলব করেছে আর বিভিন্ন সোধা পোছা অব্যাহত রাখিছে। সমান্তরভাবে সিমেন চাপরি আরক্ষী থানা যেহেতু মঙ্গল সিং বসুমতারী যিগৰাকী এগৰাকী শিক্ষক হয় সরকারি, যেহেতু এখন প্রাথমিক বিদ্যালয় শিক্ষক, আর সেই শিক্ষকগুলো আসলে 406 পরীক্ষাত অবতীর্ণ হওয়া, সেই ইউ এন একাডেমিত 406 পরীক্ষাত প্রার্থী অবতীর্ণ হয়েছিল, আর সেই প্রার্থী সকলে অবতীর্ণ হওয়া সেই কেন্দ্রটো তিনিগৰাকীক ভিডিওগ্রাফার নিযুক্তি দিয়া হয়েছিল, আর তিনিগৰাকী ভিডিওগ্রাফার আসলে সরকারি কর্মচারী হব লাগিছিল উল্লেখ করেছে। আর তার এগারী হল মঙ্গল সিং বসুমতারী, আর মঙ্গল সিং বসুমতারী ইতিমধ্যে সিমেন চাপরি আরক্ষীয় আটক করেছে আর সোধা পোছা অব্যাহত রাখিছে। সমান্তরভাবে ধেমাজি যি আসলে জেলা কোষাগার প্রাধিকারী কার্যালয় আছে, এই ধেমাজি সদর কোষাগার প্রাধিকারী কার্যালয় ইতিমধ্যে বিমল মুসাহারি আর যিগৰাকী গোপাল তামুলিক ইতিমধ্যে এঘন্টারও অধিক সময় ইতিমধ্যে জেলা প্রশাসনে সোধা পোছা অব্যাহত রাখিছে। সমান্তরভাবে সিমেন চাপরিতে এই মঙ্গল সিং বসুমতারী সোধা পোছা অব্যাহত রাখিছে। আর একটা কথা উল্লেখ করব যে সেই যখন ইউ এন একাডেমি, ইউ এন একাডেমিত আসলে কোনো ধরনের ওয়াইফাই ব্যবস্থা নাই আর সিসিটিভি ক্যামেরা সম্পূর্ণরূপে বিকল, এই কথা জেলা প্রশাসনক অবগত করা হয়েছিল। আমি কিছু সময় পূর্বে সেই বিদ্যালয়খনের এগারী শিক্ষকর আমি ফোন যোগে বার্তালাপ করেছিল, উল্লেখ করেছে যে সেই যদি ওয়াইফাই নাই সেই প্রশ্নকাকত কেন ধরনের ভাইরাল করলে, সেটা একটা বড় ডর প্রশ্ন, কত ভাইরাল করলে, নে প্রশ্নকাকত বাইরে উলিয়া না হয়েছিল, আপনি লাইনত থাকক, সেইখিন তথ্য আমি আহরণ করবল চেষ্টা করি। গীতাশ্রী আছে নিউজ রুমত, গীতাশ্রী অতি ভয়ঙ্কর খবর, ডর খবর, আপনার হাতত আর কি কি তথ্য আছে? আসলে ওয়াইফাই কথাটো যে আহি পড়েছে, যেহেতু এই ধরনের সন্দেহ হয় যদি ওয়াইফাই তাত থাকে তেনেহলে ওয়াইফাই ব্যবহার করে এই এইজন যুবকে মঙ্গল সিংহে বা এগারী লোকে এই গোটাই প্রশ্নকাকত ফাদিল করলে নাকি? এটা টাইমিংখিনি আমি চাব লাগবে, সময়খিনি বিশেষ চাও, প্রশ্নকাকত লই অনা কাকু অনুমতি দিয়া হওয়া নাই, আর তেনে পরিপ্রেক্ষিত আমি যদি চাও এই গোটেখিনি ঘটনা, হয়তো পরীক্ষা আরম্ভ যেটা লক খোলা হয়েছে সেইখিনি সময়সরপা আরম্ভ করে হয়তো সেই দেড় বজারে যেটা সেই গোটেই কাগজপত্র জমা লৈছিল বা প্রশ্নকাকত জমা লৈছিল সেইখিনির ভিতরতে হয়তো করব লাগিব। এটা সেইখিনির ভিতরতে আপনি কোয়ার ধরনের প্রশ্নকাকত করবার বাইরে উলিয়াই লই অনা হয়েছিল নাকি, সেই প্রসঙ্গটা আহি পড়ব। চাওক প্রাঞ্জল, আমার সতীর্থ মন বিকাশে ইতিমধ্যে গোটেখিনি কথা কৈছে, কিন্তু চাবলে গেলে সেই ফটো যিগৰাকীয়ে তুলিছিলে, ফটো তুলি আন এজন যুবকলৈ দিছিলে, এতিয়া সেইগৰাকী যুবকক হোৱাটছআপ গ্রুপত বিলাই দিয়ার অভিযোগ উত্থাপন হয়েছে। এতিয়া প্রধান শিক্ষকগৰাকীৰ যে ভাষ্য, সেই ভাষ্যটো খুব গুরুত্বপূর্ণ হয়ে পড়ব, যিগৰাকী উপেন্দ্র ন্যাশনেল একাডেমির প্রধান শিক্ষক বিমল মুসাহারি ইতিমধ্যে তলব করা হয়েছে, সোধা পোছার অন্তত বা হয়তো অধিক কথা আর কিছু জানিব পৰা যাব। এতিয়া যদি চাবলে যাওয়া যায় ভিডিওগ্রাফার বা ভিডিওগ্রাফি কৰিবলৈ আপুনি কৈছে ইতিমধ্যে বুঝায় যে পাসওয়ার্ড থাকিব আর যেটা প্রশ্নকাকতর টোপোলা কেন খোলা হব, কেন ইয়াত লাখ লাখ পরীক্ষার্থীর জীবনের কথা, প্রশ্নকাকতর টোপোলা খুলবলে বিশেষ পাসওয়ার্ডের ব্যবস্থা করা হয়েছে, ইমান একটা কটকটিয়া নিরাপত্তার ব্যবস্থা, আর সেই পাসওয়ার্ডর খোলার পিছত যেটা প্রশ্নকাকত লাভ করলে 8:30 বজাত আমি ধরে দাও, 8:30 বজাত গোটেই প্রক্রিয়াটা হয়েছে বা তাতক অকনমান পিছত হয়েছে, 8:30 বজার লগালগ যদি পাসওয়ার্ড দিয়া হয়েছে আর তারপরেই যদি খোলা হয়েছে তেনহলে সেই 8:30 বজার 1:30 বজালেক, কেন যিকটা নম্বর আমি দেখিছো তারপর প্রশ্নকাকত বিতরণ, অর্থাৎ কারবার শিক্ষার্থী
শিক্ষার্থীসকললৈ গৈ পোৱাৰ প্ৰশ্ন কাকত পূৰ্বেই এই গোটেই প্ৰক্ৰিয়াটো হৈ গ'ল নেকি? ভিডিঅ'গ্ৰাফাৰ মংগল সিঙে গোটেইখিনি ভিডিঅ' কৰিলে যিটো কৰিব নালাগিছিল, আৰু সেই ভিডিঅ'গ্ৰাফী কৰাৰ পিছত মংগল সিঙে নি সেইটো সেইজন যুৱকক দি দিলে। কিন্তু গীতাশ্ৰী, যিহেতু 8:30 বজাৰ পাছত যদি কৰে বা 9 বজাৰ পাছত যদি কৰে, তেনেহ'লে স্বাভাৱিকতেই সেইসকল প্ৰাৰ্থীৰ হাতত গৈ প্ৰশ্ন কাকতখন বাৰু নপৰিব। কিন্তু উদ্দেশ্য কি আছিলে এওঁলোকৰ? এওঁলোকৰ উদ্দেশ্যটো বৰ ডাঙৰ কথা। এওঁলোকে কি কাৰণত এনে কাম কৰিলে? এওঁলোকে জানে যে কাৰাদণ্ডৰ ব্যৱস্থা আছে, জৰিমনাৰ ব্যৱস্থা আছে, এইবোৰ কাম কৰিলে তাৰ পাছতো এওঁলোকে কৰিলে। ছাত্ৰ ছাত্ৰীসকলক দিয়াটো উদ্দেশ্য হয়তো নহয়, কিন্তু আন কিবা উদ্দেশ্য, চৰকাৰখনক সেৱা প্ৰতিপন্ন কৰা, এই সমগ্ৰ প্ৰক্ৰিয়াটোক বিফল কৰা, এনেধৰণৰ কিবা হয়তো উদ্দেশ্য থাকিব লাগিব। চাওক প্ৰাঞ্জল, সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা, সৰ্ববৃহৎ নিযুক্তি পৰীক্ষা য'ত এটা চৰকাৰী চাকৰিৰ বাবে হাবাথুৰি খায়, প্ৰত্যেকগৰাকীয়ে চৰকাৰী চাকৰি বিচাৰে, বহুতে বিচাৰে যে চৰকাৰী চাকৰি এটা লাভ কৰিব, আৰু তাৰ বাবে আচলতে পঢ়ি এই প্ৰিপেৰেশ্যন কৰি বা এই সাজু হৈ নিজকে এই পৰীক্ষাটোত অৱতীৰ্ণ কৰোৱালে। কিন্তু এই যি 11 লাখ, আৰু সামগ্ৰিকৰূপে যদি আমি চাওঁ এই গোটেই প্ৰক্ৰিয়া, এডিআরইৰ এইবেলি যিটো পৰীক্ষা, এডিআরই 2.0, প্ৰায় 32 লাখমান পৰীক্ষাৰ্থী, এই 32 লাখ পৰীক্ষাৰ্থী যিয়ে 11,23,000 পৰীক্ষাৰ্থীয়ে এই পৰীক্ষাটো দেওবাৰে দিলে, তেওঁলোকৰ মাজত ক'ৰবাত বিভ্ৰান্তি কৰক নকৰক, কিন্তু এই যিটো দুষ্ট চক্ৰ বা যিটো উদ্দেশ্য, এই উদ্দেশ্যটোৰে নিশ্চয় এটা ক'ৰবাত নহয় ক'ৰবাত এটা বেমেজালি সৃষ্টি কৰা, হয়তো ক'ৰবাত তেনেকুৱা অংকও কৰিবলৈ চেষ্টা কৰিছিলে, হয়তো অসৎ উপায় কিবা কাৰোবাক কিবা তেনেকুৱা প্ৰশ্ন কাকত যোগান ধৰা বা তেনেকুৱা ক'ৰবাত কৰিব বিচাৰিছিল নেকি, এই প্ৰশ্নটোৰ উত্তৰ আচলতে বিচাৰিব লাগিব। আৰক্ষীয়ে সেই প্ৰক্ৰিয়াটো ইতিমধ্যে আৰম্ভ কৰিছে, নিশ্চয় আৰক্ষীয়ে আৰম্ভ কৰিছে। মন বিকাশ, আৰক্ষীৰ তদন্ত কিমান ক্ষিপ্ৰতাৰে চলিছে, কিমান গুৰুত্ব সহকাৰে লৈছে আৰক্ষী প্ৰশাসনে, আপোনাৰ পৰা জানিব বিচাৰিছোঁ। হয় পাঞ্জল, এটা কথা উল্লেখ কৰিব লাগিব, যিহেতু চিমেন চাপৰি আৰক্ষীয়ে ইতিমধ্যে যিহেতু যিগৰাকী মংগল সিং বসুমতাৰী, মংগল সিং বসুমতাৰীক যিহেতু আটক কৰিছে, আৰু ইতিমধ্যে জিলা আৰক্ষী প্ৰশাসনৰ উচ্চপদস্থ বিষয়া তাত উপস্থিত হৈছেগৈ, আৰু উচ্চপদস্থ বিষয়াই মংগল সিং বসুমতাৰীক যোৱাকালি পৰীক্ষা কেন্দ্ৰত পৰা আচলতে কেনেধৰণে পৰীক্ষা কাকত আচলতে ভাইৰেল হ'বলৈ পালে সেই বিষয়ে ইতিমধ্যে অধিক জেৰা অব্যাহত ৰাখিছে, আৰু সেই জেৰা নিশ্চয় তেওঁ এই কথা পোহৰলৈ আহিব। আৰু সমান্তৰালভাৱে যদি চোৱা যায়, যিহেতু যিগৰাকী ইয়াৰ অধ্যক্ষ, বিশেষকৈ ইউএন একাডেমীৰ অধ্যক্ষ যিটো বিমাল মুছাহাৰী, যিহেতু প্ৰায় 1 ঘণ্টাতকৈ অধিক সময় তেওঁ জিলা এই মোৰ পিছফালে থকা যি আচলতে জিলা কোষাগাৰ প্ৰাধিকাৰী যি কাৰ্যালয়, এই কাৰ্যালয়তে জিলা আয়ুক্ত আৰু আৰক্ষী প্ৰশাসনৰ বিষয়া উপস্থিত আছে, জিলা প্ৰশাসনৰ অন্যান্য বিষয়া উপস্থিত আছে, আৰু সমান্তৰালভাৱে গোপাল ধেমালি যিগৰাকী এছঅ, সেই এছঅগৰাকীকো তেওঁলোকে তলব কৰিছে, আৰু বহু সময়ত চলাবলৈ কোনোবা ঊৰ্ধ্বতন কৰ্তৃপক্ষৰ তৰফৰ পৰা কোনোবা বিশেষ বিষয়া, গুৱাহাটীৰ পৰা কোনোবা বিষয়া? হয় বা প্ৰাঞ্জল, এটা কথা উল্লেখ কৰিব লাগিব, যিহেতু জিলা আয়ুক্তগৰাকীক আমি কিছু সময় ফোনযোগে অৱগত হৈছিলোঁ, তেওঁ ইতিমধ্যে কোনো ধৰণৰ তেওঁলোকৰ বিষয়া অহা নাই, কিন্তু ইতিমধ্যে গুৱাহাটী যিহেতু দিছপুৰৰ পৰা এই সন্দৰ্ভত ইতিমধ্যে এই কথা জানিব বিচৰা হৈছে, জিলা আয়ুক্তগৰাকীক ইতিমধ্যে আচলতে এই কথা তেওঁৰ পৰা বাৰম্বাৰ জানিব বিচৰা হৈছে যে এই ঘটনা কেনেধৰণে হ'ব পাৰে, আৰু যাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে জিলা কোষাগাৰ প্ৰাধিকাৰী কাৰ্যালয়ত যিহেতু জিলা আয়ুক্তগৰাকী নিজে সুশৰীৰে উপস্থিত আছে, সমান্তৰালভাৱে জিলা প্ৰশাসনৰ অন্যান্য যিসকল বিষয়াসকলে ইয়াতে উপস্থিত আছে, আৰু আৰক্ষী প্ৰশাসনৰ লোকো উপস্থিত আছে, আৰু এই দুয়োগৰাকীকৈ শিক্ষক, বিশেষকৈ ইউএন একাডেমীৰ অধ্যক্ষ বিমল মুছাহাৰী আৰু আন এগৰাকী শিক্ষক যিহেতু চৰকাৰী শিক্ষক গোপাল তামুলী, গোপাল তামুলীক ইতিমধ্যে যিহেতু তেওঁলোকে ইয়াত তলব কৰিছিল, আৰু তেওঁলোকে প্ৰায় 1 ঘণ্টা ধৰি এই মোৰ পিছফালে থকা এই কোষাগাৰ প্ৰাধিকাৰী কাৰ্যালয়ত তেওঁলোকে জেৰা অব্যাহত ৰাখিছে, আৰু নিশ্চিতভাৱে বিমল মুছাহাৰী বা অন্যান্য যি মংগল সিং বসুমতাৰী, মংগল সিং বসুমতাৰী যিহেতু চৰকাৰী এগৰাকী শিক্ষক, আৰু চৰকাৰী শিক্ষকগৰাকীয়ে কেনেধৰণে প্ৰকৃততে যদিহে তেওঁ এই ঘটনাত জড়িত আছে, তেনেহ'লে কেনেধৰণে তেওঁ এই আচলতে প্ৰশ্ন কাকত ভাইৰেল কৰিলে, কাৰণ সেই কেন্দ্ৰটোত কোনো ধৰণৰ ৱাইফাই ব্যৱস্থা নাছিলে বা অন্যান্য যি আচলতে তাত চিচি কেমেৰা যিহেতু তাত নাছিলে, চিচি কেমেৰা তাত বিকল বুলি ইতিমধ্যে জিলা প্ৰশাসনে অৱগত কৰা হৈছিল, নিশ্চিতভাৱে অধিক তদন্তত এই কথা পোহৰলৈ আহিব পাঞ্জল। আৰু সবাতোকৈ বিষয় ডাঙৰ বিষয়বস্তু যে লাখ লাখ পৰীক্ষাৰ্থীয়ে অতি আগ্ৰহেৰে আচলতে যোৱাকালি পৰীক্ষাত অৱতীৰ্ণ হৈছিল, আৰু অসম চৰকাৰেও এই পৰীক্ষা সফল হৈছিল, আশালৈ মনত আশালৈ যে নিয়াৰিকৈ আৰু স্বচ্ছভাৱে পৰীক্ষা হৈছে, আৰু ভালদৰে যিসকলে প্ৰস্তুতি চলাইছে তেওঁলোকে পোৱাৰ 100% আশা আছে, কিন্তু তাৰ সেই সমগ্ৰ প্ৰক্ৰিয়াটোত এই আশাটোতেই চেঁচা পানী পৰি গৈছে। গীতাশ্ৰী, এতিয়া মূল কথাটো হৈছে আগন্তুক দিনত বহুকেইটা পৰীক্ষা আছে, সেই পৰীক্ষাবোৰৰ বাবে এতিয়া একাংশ শিক্ষাৰ্থীৰ মনত ক'ৰবাত ভয় আৰু শংকাভাৱটো সোমাই যাব। প্ৰাঞ্জল, আমি সেইখিনি অনুমান কৰিব পাৰোঁ, এগৰাকী পৰীক্ষাৰ্থীয়ে যেতিয়া এখন এটা পৰীক্ষাত বহে, এখন পেপাৰ লিখিবলগীয়া হয়, কেনেকুৱা ধৰণৰ এটা চাপ এটা থাকে, আৰু তাতেও এটা চৰকাৰী আশা লৈ ইমান কষ্ট কৰি পঢ়ি কেইবামহীয়া হয়তো প্ৰচেষ্টা চলাই যিদিনাখনতেই ঘোষণা কৰা হৈছিলে যে পৰীক্ষা হ'ব, সেইদিনটোৰ পৰাই হয়তো মনত সেই আশাটো পুহি আচলতে পেপাৰ দিবলৈ বা পৰীক্ষা লিখিবলৈ হয়তো সাজু হৈছে। তেনে পৰিপ্ৰেক্ষিতত এই যিটো স্বচ্ছ নিকা বুলি একেবাৰে ব্যৱস্থা কৰি তোলা, কঠোৰ ব্যৱস্থা কৰা, য'ত মোবাইল ইণ্টাৰনেট কৰ্তন কৰি দিয়া হৈছিলে, কেৱল ঘৰে ঘৰে থকা ৱাইফাই
ৱাইফাই কেইটাহে হয়তো চলি আছিলে, তেনেকুৱা পৰিপ্ৰেক্ষিতত ইমান কটকটীয়া ব্যৱস্থাৰ এটা এটা ছিষ্টেম এটা কৰি লৈ পেলাই তাৰ পিছত যেতিয়া পৰীক্ষা পতা হ'ব তাৰ মাজতো এই ধৰণৰ বেমেজালি ঘটিব, কোনোবাই অসৎ উপায় এটা উলিয়াই এই ধৰণে প্ৰশ্নকাকত ভাইৰেল কৰিবলৈ যত্ন কৰিব, স্বাভাৱিকতে মনত সন্দেহ আহিবই আৰু প্ৰেপাৰেশ্যনৰ কথা আহিব, এনেকুৱা ধৰণৰ এটা দুমোজাত হয়তো পৰি যাব যে আগন্তুক পৰীক্ষাটোত বা কি হ'ব। নিশ্চয় বৰ গুৰুত্বপূৰ্ণ কথা। গীতাশ্ৰী ধন্যবাদ, মন বিকাশ ধন্যবাদ জনাইছোঁ এইখিনি তথ্যৰ বাবে। মুঠতে সামগ্ৰিকভাৱে এনেধৰণৰ এক অচলাৱস্থা বা বেমেজালি এতিয়া বহুকেইটা প্ৰশ্নৰ উদ্ৰেক কৰিছে। আৰক্ষী প্ৰশাসন এতিয়া তৎপৰ হৈ পৰিছে, যিকেইজনৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে তেওঁলোকৰ ওপৰত জেৰা চলি আছে, পৰৱৰ্তী সময়ত আৰক্ষীয়ে কি কয় সেয়া হ'ব গুৰুত্বপূৰ্ণ। পৰৱৰ্তী খবৰ, ধিং ধৰ্ষণ কাণ্ডৰ অভিযুক্তৰ মৃত্যুক লৈ কঠোৰ হৈ পৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়। আৰক্ষীৰ অত্যাচাৰত তফজুলৰ মৃত্যু হোৱা বুলি অভিযোগ পৰিয়ালৰ। মৃত্যু হোৱা তফজুল আৰু আৰক্ষীয়ে বিচাৰি থকা তফজুল দুজন ভিন্ন লোক বুলি আদালতত আবেদন। পৰিয়ালক আজিলৈ দিয়া হোৱা নাই এৰেষ্ট মেমো, মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদনো দিয়া নাই পৰিয়ালক। গোচৰৰ শুনানি গ্ৰহণ কৰি চৰকাৰক সকলো নথি দাখিলৰ নিৰ্দেশ দিয়া হৈছে। 4 নৱেম্বৰৰ ভিতৰত গৃহ বিভাগক শপতনামা দাখিলৰ নিৰ্দেশ দিছে আদালতে। আমি পুনৰবাৰ জনাইছোঁ এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ, ধিং ধৰ্ষণ কাণ্ডৰ অভিযুক্তৰ মৃত্যুক লৈ এইবাৰ কঠোৰ হৈ পৰিছে গুৱাহাটী উচ্চ ন্যায়ালয়। আৰক্ষীৰ অত্যাচাৰত তফজুলৰ মৃত্যু হোৱা বুলি অভিযোগ পৰিয়ালৰ। মৃত্যু হোৱা তফজুল আৰু আৰক্ষীয়ে বিচাৰি থকা তফজুল দুজন ভিন্ন লোক বুলি আদালতত আবেদন কৰা হৈছে। আৰু তাৰ পাছতেই এনেধৰণৰ কিছু খবৰ সন্মুখলৈ আহিছে। আমাৰ সতীৰ্থ সাংবাদিক বীৰিঞ্চি কুমাৰ ডেকা বৰ্তমান ফোন লাইনত আছে। বীৰিঞ্চি, এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ। নিশ্চয় প্ৰাঞ্জল, যে আচলতে ধিঙৰ যি চাঞ্চল্যকৰ ধৰ্ষণ কাণ্ড, সেই ধৰ্ষণ কাণ্ডক লৈ সমগ্ৰ ৰাজ্যত যি ধৰণৰ আচলতে প্ৰতিবাদ সাব্যস্ত হৈছিল আৰু সমান্তৰালভাৱে আৰক্ষীয়ে তদন্ত কৰিছিল, কিন্তু সেই সময়খিনিত যিগৰাকী তফজুল আৰক্ষী যিমান আৰক্ষী যেতিয়া তেওঁক তদন্ত কৰিবৰ কাৰণে লৈ গৈছিল স্পট ভেৰিফিকেশ্যনত, তেতিয়া তেওঁ আৰক্ষীৰ হাতৰ পৰা আচলতে পলাই যাবলৈ বিচাৰোঁতে পুখুৰীত পৰি তেওঁ সলিল সমানি ঘটিছিল। এই সমগ্ৰ বিষয়টোক লৈ যিহেতু গুৱাহাটী উচ্চ ন্যায়ালয়ত তেওঁলোকৰ তফজুলক পৰিয়াল এখন লেখ আবেদন কৰিছিল, লেখ আবেদন কৰিছিল যে ধৰ্ষণ কাণ্ডত জড়িত তফজুল আৰু আৰক্ষীৰ হাতৰ পৰা পলাই গৈ মৃত্যু হোৱা তফজুল দুজন বেলেগ। গতিকে এই ক্ষেত্ৰত তেওঁলোকে যেতিয়া আজি সমগ্ৰ বিষয়টোত হিয়াৰিং হ'ল, শুনানি হ'ল, শুনানিৰ কালত আচলতে 4 নৱেম্বৰৰ ভিতৰত চৰকাৰক এখন গৃহ বিভাগক শপতনামা দাখিল কৰিব দিছে যে সেই সকলোখিনি তেওঁলোকে যি ধৰণৰ অভিযোগ কৰিছে সেই অভিযোগখিনি আচলতে কিমান দূৰ সত্য বা তেওঁলোকৰ তদন্ত কি ধৰণৰ আছে সেই সকলোখিনি শপতনামা যোগে তেওঁলোকে 4 নৱেম্বৰৰ ভিতৰত দাখিল কৰিবলৈ ন্যায়ালয়ে নিৰ্দেশ দিছে গৃহ বিভাগক। আৰু দেখা পোৱা গৈছে যে পৰিয়ালক আজিলৈকে আৰক্ষীয়ে এৰেষ্ট মেমো বা মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন দিয়া নাই, সেই এটা অভিযোগ কৰিছে। কিন্তু এই ক্ষেত্ৰত সকলোখিনি সামৰি যে গৃহ বিভাগে কি কৰিছিল, কেনেধৰণে তেওঁক এৰেষ্ট কৰিছিল, তেওঁৰ যি মৰণোত্তৰ পৰীক্ষাৰ প্ৰতিবেদন, সেই প্ৰতিবেদনত কি কি আছে সকলোখিনি সামৰি এখন সেই প্ৰতিবেদন দিব লাগিব সেই 4 নৱেম্বৰৰ ভিতৰত। আৰু 4 নৱেম্বৰৰ ভিতৰত যি শপতনামা দিব সেই শপতনামাৰ ভিত্তিত ন্যায়ালয়ে গোচৰটো আগবঢ়াই দিব। তাৰ গতিকে আজি প্ৰথম দিনৰ আচলতে শুনানি হৈছিল আৰু দেখা পোৱা গৈছিল যে অভিযোগ কৰিছিল যে যিগৰাকী তফজুল মৃত্যু হ'ল আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিবলৈ গৈ সেই তফজুল আৰু ধৰ্ষণ কাণ্ডত জড়িত তফজুল দুজন বেলেগ। ধন্যবাদ জনাইছোঁ বিৰিঞ্চি এইখিনি তথ্যৰ বাবে। উচ্ছেদক লৈ সোণাপুৰত বিক্ষিপ্ত ঘটনা, এখন বেনামী জাননীক লৈ ডিমৰিয়াত চাঞ্চল্য। সোণাপুৰৰ ভিন্ন স্থানত লগোৱা হৈছে এখন বিশেষ পোষ্টাৰ। আজিৰ ভিতৰতে এটা বিশেষ সম্প্ৰদায়ক ডিমৰিয়া এৰাৰ নিৰ্দেশ দিছে জাননীখনত। পোষ্টাৰখন কোনে লগাইছে এই পৰ্যন্ত জানিব পৰা হোৱা নাই। এই ঘটনাক লৈ সোণাপুৰত চাঞ্চল্যৰ সৃষ্টি হৈছে। তাত দিন বাৰ সকলো উল্লেখ কৰা হৈছে। মিয়াক ডিমৰিয়া এৰি যাবলৈ কোৱা হৈছে বুলি এইখন পত্ৰত বা এইখন জাননীত কোৱা হৈছে। এখন জাননী কিন্তু বেনামী জাননী, কোনে আৰিছে কোনেও গম নাপায়, ঠায়ে ঠায়ে আঁৰি দিয়া হৈছে। এই বেনামী জাননীক লৈ ডিমৰিয়াত চাঞ্চল্যৰ সৃষ্টি হয়। সোণাপুৰৰ বিভিন্ন স্থানত লগোৱা হয় এই বিশেষ পোষ্টাৰ। আজিৰ ভিতৰতেই এটা বিশেষ সম্প্ৰদায়ক ডিমৰিয়া এৰাৰ নিৰ্দেশ দিয়া হয় জাননীত। পোষ্টাৰখন কোনে লগাইছে এতিয়াও জনা হোৱা নাই বা জানিব পৰা হোৱা নাই। এই ঘটনাক লৈ কিন্তু সোণাপুৰত চাঞ্চল্যৰ সৃষ্টি হয়। অসমখন কাশ্মীৰ হ'বলৈ দিয়া নহ'ব, খিলঞ্জীয়াৰ কবৰ ইয়াত খান্দিবলৈ দিয়া নহ'ব। কচুতলীৰ উচ্ছেদক লৈ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই কয় যে ট্ৰাইবেল বেল্টৰ মাটিত মিয়াক প্ৰৱেশ কৰিবলৈ দিয়া নহয়, কাশ্মীৰৰ দৰে ল'ৰা ছোৱালীক পলাবলৈ দিব নোৱাৰি। উচ্ছেদিতৰ সপক্ষে মাত মতা বিৰোধী আৰু AIUDFকো সমালোচনা কৰে মন্ত্ৰীজনে। AIUDF বা বিৰোধীৰ বক্তব্যৰ পৰাই ওলাই পৰে যে অসমত মিয়াৰ আগ্ৰাসন চলি আছে। অসমত মিয়াৰ আগ্ৰাসন নচলিব বুলি হুংকাৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ।
উচ্ছেদ অভিযানত আৰক্ষীক আক্ৰমণৰ বাবে ওলাই আহে কিছু সন্দেহজনক লোক আৰক্ষীৰ প্ৰত্যাক্ৰমণত দুজনৰ মৃত্যু হয় বুলি মন্তব্য কৰে মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই যিসকল মানুহে নিজৰ লৰা-ছোৱালীৰ কবৰ এইখন অসমত খান্দিব খোজে তেওঁলোকে সোণাপুৰৰ সেই অনুপ্ৰৱেশকাৰীবিলাকক উচ্চতনি দি থাকক মই মোৰ লৰা মোৰ নাতি লৰা মোৰ পৰিণাতি বা আমাৰ অসমীয়া খিলঞ্জীয়া মানুহৰ নাতি পৰিণাতিক ইয়াত মূৰ দাঙি জীয়াই থকাটো বিচাৰোঁ মই মোৰ অসমীয়া খিলঞ্জীয়া মানুহৰ কবৰ ইয়াত খান্দিব নিদিওঁ গতিকে ইয়াত স্পষ্ট কথা যাৰ নিজৰ লৰা-ছোৱালীৰ প্ৰতি মৰম নাই নিজৰ নেক্সট প্ৰজন্মৰ প্ৰতি মৰম নাই তেওঁলোকে মুছলমানৰ মানে আমাৰ মিয়াসকলৰ তেল মাৰি থাকক না আমাৰ ক'বলগীয়া একো নাই নহয় অনুপ্ৰৱেশকাৰী বাংলাদেশী মিয়াই আহি ট্ৰাইবেল বেল্টত সোমাই গ'ল যি ট্ৰাইবেল বেল্ট গোপীনাথ বৰদলৈ বনাইছিল এইকাৰণে যে আমাৰ খিলঞ্জীয়া মানুহসকলক সুৰক্ষা দিয়াৰ কাৰণে সেই ট্ৰাইবেল বেল্টত অনুপ্ৰৱেশকাৰী মিয়াই আহি দখল কৰিব আৰু আমি নামাতাকে থাকিম কি আমাৰ লৰা-ছোৱালী ইয়াত জীয়াই থাকিব নালাগে নেকি আমাৰ সতিসন্ততি ইয়াত জীয়াই থাকিবলৈ অসমীয়া আপোনালোকৰ সতিসন্ততি অসমীয়া লৰা-ছোৱালী ইয়াত কি মূৰ দাঙি থাকিব নোৱাৰে নেকি কাশ্মীৰৰ দৰে কি আমাৰ লৰা-ছোৱালীক আমি ইয়াৰ পৰা পলাই যাব দিম নেকি গতিকে এই অনুপ্ৰৱেশকাৰী মিয়াৰ ওপৰত আমাৰ স্পষ্ট কথা যে যোনে নিজৰ লৰা-ছোৱালীৰ কবৰ ইয়াত খান্দিব খুজিছে অসমীয়া খিলঞ্জীয়া মানুহৰ অৱস্থা কাশ্মীৰী মানুহৰ দৰে হোৱাটো বিচাৰিছে তেওঁলোকে তেওঁলোকক তেল মাৰি থাকিব পাৰে আমি নামাৰোঁ আৰু তাৰ ওপৰত কঠোৰৰ পৰা কঠোৰ ব্যৱস্থা লোৱা হ'ব সুপাৰ প্ৰাইমত এইখিনিতে সময় বাণিজ্যিক বিৰতিৰ